নমস্কাৰ বন্ধুসকল বন্ধুসকল আজি এই ভিডিঅ'টো স্বাধীনতা দিৱসৰ দিনটোৰ লগত জড়িত কেইটামান বিশেষ তথ্য জনোৱা হওকচোন ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ আজিৰ দিনটোতে ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈ ভাৰত এখন স্বাধীনতা দেশ হিচাপে প্ৰতিষ্ঠিত হৈছিল এই বিষয়ে প্ৰতিজন ভাৰতীয় নাগৰিকে জানে গতিকে এই সম্পৰ্কে বহলাই আলোচনা নকৰি আজি পবিত্ৰ দিনটোৰ লগত জড়িত কেইটামান নতুন নতুন তথ্য বা কথা জানোৱা হওকচোন নাম্বাৰ ওৱান পোন্ধৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত লৰ্ড মাউণ্ট বেটেনে ভাৰত স্বাধীন বুলি ঘোষণা কৰিছিল বা স্বীকৃতি দিছিল ইয়াৰ দুবছৰ আগতে ঠিক এই পোন্ধৰ আগষ্ট দিনটোতে জাপানে দ্বিতীয় বিশ্বযুদ্ধত সাৰি আত্মসমৰ্পণ কৰিছিল সেইবাবে লৰ্ড মাউণ্ট বেটেনে এই দিনটোকে সিদ্ধান্ত কৰি লৈছিল নম্বৰ টু ঊনৈছশ সাতচল্লিছ চনৰ চৈধ্য আগষ্ট ৰাতি বাৰটা বজাত জৱাহৰলাল নেহেৰুৱে স্বাধীনতাৰ ইণ্ডিয়াৰ টেষ্টি উইথ ডেষ্টেনী নামেৰে ভাষণ দিছিল কিন্তু ৰাতি বাৰটা বজাত এই ভাষণ দিছিল ৰাতিপুৱাওতো এই ভাষণ দিব পাৰিলেহেঁতেন ইয়াৰ কাৰণ যে লৰ্ড মাউণ্ট বেটেনৰ বাবে পোন্ধৰ আগষ্ট দিনটো শুভ দিন আছিল কিন্তু আমাৰ ভাৰতীয় হিন্দু কেলেণ্ডাৰ আৰু জ্যোতিষীসকলৰ বাবে এই দিনটো অশুভনীয় দিন বুলি গণ্য কৰা হৈছিল কাৰণ হিন্দু কেলেণ্ডাৰ অনুসৰি বেলি ওলালে দিন বুলি ধৰা হয় সেইবাবে চৈধ্য আগষ্টৰ ৰাতিয়ে বাৰটা বজাত জৱাহৰলাল নেহৰুৱে ভাৰত স্বাধীনতা ইণ্ডিয়াৰ ইণ্ডিয়া টেষ্টি উইথ ডেষ্টিনী ভাষণ দিছিল ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ স্বাধীনতা দিৱসৰ সভাত মহাত্মা গান্ধী উপস্থিত নাছিল কাৰণ এফালে স্বাধীনতা দিৱস পালন কৰা হৈছিল আৰু আনফালে বেংগলত হিন্দু আৰু মুছলিমৰ সংঘৰ্ষ হৈছিল সেই সংঘৰ্ষ ৰোধ কৰিবলৈ মহাত্মা গান্ধী স্বাধীনতা সভাত উপস্থিত থাকিব পৰা নাছিল নাম্বাৰ ফ'ৰ ঊনৈছশ সাতচল্লিছ চনৰ ষোল্ল আগষ্টৰ তাৰিখে ভাৰতৰ জাতীয় পতাকা প্ৰথমে জৱাহৰলাল নেহৰুৱে লালকিল্লাত উত্তোলন কৰিছিল নাম্বাৰ ফাইভ ভাৰতৰ জাতীয় পতাকাখন পিংগলী ভেংকায়া দেৱে তৈয়াৰ কৰি উলিয়াইছিল নাম্বাৰ ছিক্স আপুনি জানেনে যে পোন্ধৰ আগষ্ট ভাৰতৰ স্বাধীনতা দিৱস পালন কৰাৰ উপৰিও পংগো ছাউথ কোৰিয়াৰ বাৰ্মী আদিতো পোন্ধৰ আগষ্টৰ তাৰিখে নিজৰ স্বাধীনতা দিৱস পালন কৰে নাম্বাৰ ছেভেন ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মনো ঊনৈছশ এঘাৰ চনতে ৰবীন্দ্ৰনাথ ঠাকুৰে লিখিছিল কিন্তু এই ৰাষ্ট্ৰীয় সংগীত ঊনৈছশ পঞ্চাছ চনলৈকে স্বাধীনতা দিৱসত গোৱা হোৱা নাছিল কাৰণ ইয়াক ৰাষ্ট্ৰসংগীত হিচাপে প্ৰথমে স্বীকৃতি দিয়া নাছিল ঊনৈছশ পঞ্চাছ চনত জনগণ মনক ৰাষ্ট্ৰসংগীত হিচাপে স্বীকৃতি দিয়ে নাম্বাৰ এইট ভাৰত আৰু পাকিস্তান সীমান্তত যি ৰেখা চিত্ৰ অংকন কৰিছিল বা বনাইছিল তেওঁ হৈছে লণ্ডনৰ চেৰলি ৰেডক্লিভ নাম্বাৰ নাইন যেতিয়া ভাৰত স্বাধীন হৈছিল তেতিয়া সোণৰ মূল্য এক গ্ৰামত এইট্টি এইট পইণ্ট ছিক্সটি টু টকা আছিল নাম্বাৰ টেন পোন্ধৰ আগষ্ট ঊনৈছশ বাসত্তৰ চনত ভাৰতত পোনপ্ৰথমে ডাকঘৰ ছটা অংকৰ পিন নম্বৰ ব্যৱস্থা কৰা হৈছিল নম্বৰ ইলেভেন ঊনৈছশ পঁচানব্বৈ চনৰ পোন্ধৰ আগষ্টৰ তাৰিখে ভাৰতত প্ৰথম বি এছ এন এল দ্বাৰা ইণ্টাৰনেট সেৱা জনসাধাৰণৰ বাবে মুকলি কৰা হৈছিল নম্বৰ টুৱেলভ ভাৰতৰ জাতীয় পতাকাৰ অশোক চক্ৰ চৌবিছডাল দণ্ড যেনেদৰে আছে তেনেদৰে ভাৰতে প্ৰতি চৌবিছ ঘণ্টাত আগুৱাই গৈ আছে আৰু ভৱিষ্যতেও আগুৱাই যাব বৰ্তমান দুশ চাৰিখন দেশৰ ভিতৰতে ভাৰতবৰ্ষৰ চতুৰ্থখন শক্তিশালী দেশ হয়তো আৰু কিছুদিনৰ ভিতৰতে ভাৰ ভাৰতবৰ্ষত প্ৰথম বা দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হ'ব নম্বৰ থাৰ্টিন ভিডিঅ'টো স্ক্ৰীণত দেখুওৱা এই জাতীয় পতাকাখনেই হৈছে ভাৰতত প্ৰথম ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত অৰ্থাৎ স্বাধীনতা দিৱসৰ দিনটোত উত্তোলন কৰা জাতীয় পতাকা এই পতাকাখন বৰ্তমানেও সংৰক্ষিত কৰি ৰখা হৈছে সকলোলৈকে স্বাধীনতা দিৱসৰ উপলক্ষে অলেখ শুভেচ্ছা জনালোঁ জয় হিন্দ বন্দে মাতৰম ভাৰত মা তি জয় তথ্যখিনি জানি যদি উপকৃত হৈছে তেন্তে আনে জানিবলৈও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে এনেধৰণৰ নতুন নতুন তথ্য জানি থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপুনি আমাৰ ফেচবুক পেজটো চাই আছে তেন্তে আমাৰ ফেচবুক পেজটো ফ'ল' কৰি দিব ধন্যবাদ পুনৰ লগ পাম অন্য এটা তথ্যৰ ভিডিঅ'ত